আন্তঃগাঁথনি উন্নয়নত ব্যর্থ বৰশিলাৰ 281 নং লাহদৈগড় বালক প্ৰাথমিক বিদ্যালয়। যদিও চৰকাৰে সকলো বিভাগতে উন্নয়ন হৈছে বুলি ঢাক ঢোল বজাইছে, তথাপিও বাস্তৱ ক্ষেত্ৰত গ্ৰামাঞ্চলত ইয়াৰ এটা বিপৰীত প্ৰতিচ্ছবিহে দেখিবলৈ পোৱা যায়। চৰকাৰৰ এটা উল্লেখযোগ্য বিভাগ শিক্ষা বিভাগ। এই বিভাগৰ শিৱসাগৰ জিলাৰ নাজিৰা শিক্ষা খণ্ডৰ অধীনস্থ বৰশিলাস্থিত এখন প্ৰাথমিক বিদ্যালয় 281 নং লাহদৈগড় বালক প্ৰাথমিক বিদ্যালয়। 1930 চনতে স্থাপিত চৰকাৰী প্ৰাথমিক বিদ্যালয়খন আজি পৰ্যন্ত আন্তঃগাঁথনি উন্নয়ন হোৱা নাই। 40 ফুট দৈৰ্ঘ্যৰ আৰু 16 ফুট পচৰ এটা আওপুৰণি গৃহতে পাঠদান চলি আছে। বিদ্যালয়খনৰ শিক্ষকসকলে অভিযোগ কৰা মতে আওপুৰণি ঘৰটোৰ মাজে মাজে ৱালবোৰ ফাটিবলৈ ধৰিছে, যাৰ ফলত প্ৰাকৃতিক দুৰ্যোগে যেনে ভূমিকম্প, ধুমুহা, বতাহত বিদ্যালয়খন ভাগি যোৱাৰ সম্ভাৱনাই প্ৰবল। অন্যহাতে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ বাবে এটা ভগ্ন প্ৰস্ৰাৱগাৰ আছে যদিও ব্যৱহাৰৰ অনুপযোগী। ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে প্ৰস্ৰাৱগাৰৰ সমস্যাত পৰিছে। বিভাগীয় কৰ্তৃপক্ষ আছে যদিও বৰশিলা লাহদৈগড় প্ৰাথমিক বিদ্যালয় উন্নয়নৰ কাৰণে আঁচনি গ্ৰহণ কৰা ৰাইজৰ দৃষ্টিগোচৰ হোৱা নাই। আমাৰ বিদ্যালয়খনটো প্ৰতিষ্ঠা 1930 চনতে হোৱা, স্বাধীনতাৰো আগৰ, গতিকে এই বিদ্যালয়খনৰ উন্নয়নৰ নামত একোটো নাই। বিদ্যালয়টো ইতিমধ্যে এয়া ফাটি আছে, ভূমিকম্প হ'লে কেতিয়াবা বিৰাট বিপদৰ সন্মুখীন হ'বলগীয়া হ'ব, আৰু আমাৰ এইফালে ইটাবোৰ গোটেই জয় কৰি যোৱা, বিল্ডিং নিৰ্মাণ কৰা আজি আমাৰ মনতটো নাই। ল'ৰা ছোৱালীখিনি ইয়াত থাকোঁতেও এই এজোপা গছে সেই এই টিহি ভাঙি বাদাম ভাঙি থৈছে, গতিকেলৈ অৱস্থা একেবাৰে জৰাজীৰ্ণ। আজিলৈকে চৰকাৰৰ এই বিল্ডিংটো নিৰ্মাণৰ ক্ষেত্ৰত কোনো পদক্ষেপ লোৱা আমি দেখা পোৱা নাই। আৰু ইফালে আমাৰ যিটো প্ৰস্ৰাৱগাৰ আছে, প্ৰস্ৰাৱগাৰটোৰ অৱস্থা একেবাৰে জৰাজীৰ্ণ। প্ৰস্ৰাৱ কৰিবলৈ আমাৰ শিক্ষকসকলৰ যথেষ্ট অসুবিধা, আমি তালৈ যাবই নোৱাৰোঁ, গতিকেলৈ আমাৰ বহুতখিনি সমস্যাৰ সন্মুখীন হৈছে। গতিকেলৈ এইখিনি কাৰণে আমি চৰকাৰক আমি বাৰে প্ৰতি ক'লেও কোনো মানে ইয়াৰ পদক্ষেপ লোৱা দেখা পোৱা নাই। আৰু ক'বলগীয়া আমাৰ ইয়াৰ ক্ষেত্ৰত ধেৰ আছে যদিও আমি আৰু কৈ কোনো সুফল পোৱা নাই কাৰণে আমি আজিলৈকে এইখিনি মানে ক'বলৈ আমাৰ একেবাৰে সাহসে নোহোৱা। প্ৰায় 160 জন ছাত্ৰ ছাত্ৰী অধ্যয়ন কৰা বিদ্যালয়খনৰ আন্তঃগাঁথনি উন্নয়ন কেতিয়া হ'ব তাক লৈ ৰাইজৰ মাজত এতিয়া প্ৰশ্নৰ উদয় হৈছে। হালুৱাটিঙৰ পৰা অজিত বৰা ৰিপৰ্ট, অপৰূপা টিভি। সংবাদ জগতৰ ভিৰৰ মাজতো একক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়নৰ সৃষ্টি কৰিব গৈ আছে। দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছো এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বা বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব। অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদ সেই দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপৰূপা টিভি আসামিজ নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোয়িঙত ক্লিক কৰক, আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপৰূপা টিভি আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটো শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলোঁ।
অপরূপা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালো। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপরূপা টিভি চ্যানেলটো আপুনি চোৱাৰ সময়ত চ্যানেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেন্ট কৰে যেন। অপরূপা টিভি চ্যানেলটো আপুনি চোৱাৰ সময়ত চ্যানেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেন্ট কৰে যেন।